নমস্কার, ব্যতিক্রম বিশেষৰ আজি অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাই ষ্টুডিঅ'ত মই দীপশিখা। ব্যতিক্রম বিশেষ এনে এক অনুষ্ঠান য'ত আমি বিশেষ বিশেষ ব্যক্তিৰ লগত আপোনালোকক সদায় চিনাকি কৰাবলৈ চেষ্টা কৰোঁ। আজিও আমি সেই মানুহেৰে ষ্টুডিঅ'ত উপস্থিত হৈছোঁ। আজি আমাৰ লগত আছে বিশিষ্ট অভিনেত্ৰী মাইনু গগৈ। আহকচোন আমি তেখেতৰ লগত পৰিচিত হওঁ আৰু তেখেতৰ লগত আমাৰ কথোপকথন আৰম্ভ কৰোঁ। নমস্কাৰ বাইদেউ। নমস্কাৰ। আজি আপোনাক ব্যতিক্রম বিশেষৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। পোনপ্ৰথমতে আপোনাৰ পৰা জানিব বিচাৰিম আপোনাৰ শৈশৱ। ধন্যবাদ এই অনুষ্ঠানটোলৈ মোক মোৰ অভিজ্ঞতাবোৰ অৱগত কৰিবলৈ আপোনালোকে সুবিধাকণ দিয়াৰ বাবে। ব্যতিক্ৰমৰ সকলো কলা কৌশলীলৈ মোৰ ফালৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিলোঁ। মোৰ শৈশৱ মই আৰম্ভ কৰিছিলোঁ আমছৈ চাহ বাগিচাত। মই ঘৰৰ একমাত্ৰ ছোৱালী আছিলোঁ। ছোৱালীৰ ক্ষেত্ৰত মোৰ দাদা ভাইটি আৰু মোৰ ঘৰতেই এটা সাংস্কৃতিকৰ পৰিৱেশ এটাত মই ডাঙৰ হৈছিলোঁ। তাতে মই মোৰ স্কুল আমছৈতে মই শৈশৱটো মই খুব সুন্দৰকৈ উপভোগ কৰিছিলোঁ আমছৈ অঞ্চলত। অভিনেতাৰ মানে অভিনয় জগতখনৰ লগত কেতিয়াৰ পৰা জড়িত আপুনি? মই অভিনয় জগতখনৰ লগত জড়িত হৈছিলোঁ, মোৰ তেতিয়া বয়স 7 বছৰমান আছিল। তেতিয়া অভিনয় কি একেবাৰে বুজিয়ে পোৱা নাছিলোঁ। মুঠতে মোক কৈছিলে যে এনেকুৱা এখন আমাৰ তাতে তেতিয়া বুৰঞ্জীমূলক নাটক, সামাজিক নাটক হয়। সেই 7 বছৰ বয়সতে মই মঞ্চত অভিনয় কৰিছিলোঁ। কি নাটক আছিলে? নাটকখনৰ নাম আছিলে দক্ষযজ্ঞ। দক্ষযজ্ঞ হয়, যিহেতু এখন এখন আখ্যানমূলক হ'ব হয় হয় দক্ষযজ্ঞ। বাৰু যি কি নহওক, বৰ্তমান টিভি পৰ্দাত আপুনি খুব জনপ্ৰিয় এখন মানে কি ক'ম এতিয়া মুখ, জনপ্ৰিয় মুখ। সেই আমছৈ জেগাৰ পৰা, আমছৈ বাগিচা কৈছিলে ন? হয় হয়। আমছৈ বাগিচাৰ পৰা বৰ্তমান এতিয়া এই গুৱাহাটীৰ ধৰক টিভিৰ যি জনপ্ৰিয় মাইনু গগৈ, সেই গোটেই যাত্ৰাটো যদি আমাক এবাৰ জনায়। হয় নিশ্চয় ক'ম। আচলতে 2005ত মই কেমেৰালৈ সন্মুখীন হৈছিলোঁ। এক নতুন অভিজ্ঞতা, এখন নতুন পথাৰ, ভয় লাগিছিল, মঞ্চতো ভয় লাগে। তেনেকৈ মই অভিনয় কৰিছিলোঁ, হয়তো চিনি পাব চাগে, দিব্যজ্যোতি শইকীয়া, হয় তেতুন তামুলি স্বৰ্গযাত্ৰা বুলি হয় হয় এখন VCDত মই অভিনয় কৰিছিলোঁ ক্ৰমান্বয়ে। তেনেকৈ সেই VCDখন কৰাৰ পিছত মই তেওঁলোকৰেই চিনাকিত আৰু ডাইৰেক্টৰ গুণ্ডা ইমান বেঙা বুলি এখন কমেডি VCD এখন কৰিছিলোঁ। তাৰপিছত মই দূৰদৰ্শনত একেৰাহে মই ইখনৰ পিছতকৈ সিখন মই দূৰদৰ্শনত কাম কৰি গৈছিলোঁ। তাৰপিছত 2013ত মই ৰেঙনি চেনেলত খেপৌ মামা গুৰু ভাগিন বুলি এখন মেগা চিৰিয়েল কৰিছিলোঁ। তাৰপিছত ৰাজেশ ভূঞাৰ পৰিচালনাৰে জোনাকৰ বৰষুণ, দুচকুত কাজল ল'লে, তাৰপিছত প্ৰস্তুতি পৰাশৰ বাইদেউৰ লগত মোৰ বাৰু প্ৰিয় অভিনেত্ৰী তেখেত, তেখেতৰ লগত প্ৰথম কাম কৰাৰ মোৰ সেইখিনি সুবিধা দিছিল চিত্তৰঞ্জন পৰাশৰদাই, তেখেতে মিন্দাজখনত মই কৰিছিলোঁ। একেদৰে আজিলৈকে মই 39-40 এনেকৈ চিৰিয়েল কৰি আছোঁ। দীঘলীয়া যাত্ৰা ক'ব গ'লে এখন দীঘলীয়া যাত্ৰা। এই যাত্ৰাটোত মই কিন্তু সঁচাকৈ সদায় মানে এনজয় কৰিছোঁ। হয়, বাকী অসমীয়া চলচ্চিত্ৰৰ লগত কেনেদৰে জড়িত? অসমীয়া চলচ্চিত্ৰৰ লগত এখন কৰিছিলোঁ অৰ্জুন বুলি, ৰজনী বৰ্মন দ্বাৰা পৰিচালনাত। সেই মানে কি হ'ল, 14 আগষ্টত লকডাউনৰ আগত সেইখন ছবি গৃহলৈ অহাৰ কথা আছিল, কিন্তু কৰোণা মহামাৰীয়ে গমটো পায়েই সেইকাৰণে সেইখন নহ'ল। মই ৰক্তবীজখন কৰিছিলোঁ, ৰক্তবীজ। তাৰপিছত আৰু এখন কৰিছিলোঁ মহেন্দ্ৰ মাষ্টৰ বুলি, তাৰপিছত কৰিছিলোঁ সমৰ্পণ। সমৰ্পণ হয়। বৰ্তমান আপুনি কিহৰ লগত জড়িত এতিয়া? মই জড়িত হৈ আছোঁ জোনাকৰ অভিমানী অনুৰাগ বুলি এখন ধাৰাবাহিকত। সেইখন পৰিচালনা কৰিছে দীপাংকৰ নিবিড়। দীপাংকৰ নিবিড় নতুন নতুন নাম, নতুন তেখেতে কৰিছে আগতেও, কিন্তু মানে চাব, ধাৰাবাহিকখন খুব সুন্দৰ, এটা ষ্টৰী আছে, খুব ভাল লাগিছে, তেখেতৰ লগত কাম কৰিও ভাল লাগিছে। আৰু মই মোৰ যাত্ৰাত যিমান মই ডাইৰেক্টৰ প্ৰডিউচাৰ বা মোৰ যি মই সকলোকে এটা মানে পৰিয়াল বুলি ভাবোঁ, মই কেতিয়াও ধৰক সকলোৰ পৰাই মই সেইখিনি সহায় পাইছোঁ, তেওঁলোকে উৎসাহ কৰিছে। মোৰ সেই অভিনয় যাত্ৰাত মোৰ আচলতে অনুভৱ বৰ মিঠা। খুব অলপ দিনৰ আগতে আমি ৰাখে হৰি মাৰে প্ৰস্তুতি পৰা হয় হয় আপোনাক তাত দেখা পাইছিলোঁ। ৰাখে হৰি মাৰে কেনেকুৱা আছিলে আপোনাৰ অভিজ্ঞতা? সেইটো এক সুন্দৰ অভিজ্ঞতা, কাৰণ তাত যিহেতু এক অন্যান্য মানে এটা চৰিত্ৰ,
খুব বেলেগ ধৰণৰ এটা চৰিত্ৰ আপুনি ৰূপায়ণ কৰিছিলে, তো সেই চৰিত্ৰটোৰ অভিজ্ঞতা কেনেকুৱা? সেই অভিজ্ঞতাটো খুব ভাল, খুব ফূৰ্তি কৰিলোঁ আমি। মোৰ তাতে এটা জানকী বুলি এগৰাকী মানে চোলাই মদ বিক্ৰী কৰা এগৰাকী মহিলাৰ অভিনয় কৰিছিলোঁ। আৰু মোৰ হয়তো চাগে মোৰ ভাগ্য বুলিয়ে ক'ম, প্ৰস্তুতি পৰা, তাৰপিছত ভাস্কৰ দাহঁতৰ লগত ইমান ভাল কমেডিয়ান হয় তেখেত, তেখেতৰ লগত মানে সঁচাকৈ মই অভিনয় কৰি থাকোঁ, বিশেষকৈ আমাৰ তেনেকুৱা হ'ব নালাগে, তেওঁৰ মানে সেই ভংগীমা, তেখেতৰ অভিনয় কৌশল, এইবোৰ চাই পেলাই মানে মই চিনত কেইবাবাৰো হাঁহি দিওঁ আৰু খুব ভাল লাগিছিল। আৰু এনেকুৱা হয় মদৰ নিচিনা দেখে কিন্তু তাত পানী দিয়া হয়। তাৰপিছত নাই, গাঁওখন, মান্দাকাটা গাঁওখন বৰ ভাল, যাব আপোনালোকে চাবলৈ কেতিয়াবা। একদম সুন্দৰ পৰিৱেশ এটা, গোটেই সেউজীয়া হৈ থাকে, তাৰ মাজত যেতিয়া আমি অভিনয় কৰোঁ, আচলতে মই তেতিয়া দুখন চিৰিয়েল একেলগে কৰি আছিলোঁ, মন্দিৰীয়া বৰকটকীৰ অৱতাৰ বুলি চিৰিয়েল এখন, ইয়াৰ পৰা গ'লে মানে মোৰ এনেকুৱা লাগে ইমান ব্যস্ততা, ইয়াতে দিয়কচোন ইমান যান্ত্ৰিকতাৰ এটা জীৱন, তালৈ গ'লে যেন তাৰ পৰা ঘূৰি নাহিম তেনেকুৱা লাগে। খুব ভাল অভিজ্ঞতা আচলতে। ৰাখে হৰি মাৰে কোনে ময়ো চাইছিলোঁ, এক সাৱলীল, সকলোৰে সাৱলীল অভিনয় আচলতে ক'ব গ'লে, এক মনত আনন্দও দিছিলে, যথেষ্ট ভাল লাগিছিলে উপভোগ কৰি। আমি নেক্সট কুৱেশ্যনলৈ যাম, তাৰ আগতে সুধিম আপোনাৰ যি এই অভিনয়ৰ যাত্ৰা, এই অভিনয় যাত্ৰাটোৰ লগত আপোনাৰ পৰিয়ালৰ, আপুনি যিহেতু জীয়ৰীৰ পৰা এগৰাকী মাতৃও হৈছে, এই গোটেই জাৰ্ণিটোত আপোনাৰ মা দেউতাৰ ফালৰ পৰা বা আপোনাৰ স্বামী গৃহৰ পৰা কেনেকুৱা ধৰণৰ মানে সহায় পাইছোঁ? হয়, খুব সুন্দৰ প্ৰশ্ন এটা আপুনি কৰিছে। মই চাগে অভিনয় যাত্ৰা ইমান দূৰ আগুৱাই যা আহিব নোৱাৰিলোঁ হয়, ইমান দূৰ মানে কৰিবলগীয়া আৰু আছে, শিকি আছোঁ। কিন্তু মোৰ শাহুগৰাকী, আচলতে শাহু মা যে ইমান ভাল হ'ব পাৰে, মানে খুব ভাল। মই আজিলৈকে, মোৰ 2002 বিয়া হৈছিল, তেতিয়াৰ পৰাই সেইগৰাকী মহিলা, হয় তেওঁ বহুত মডাৰ্ণ নহয় কিন্তু তেওঁ চিন্তাধাৰা ইমান মডাৰ্ণ, তেওঁ মোক প্ৰতিটো খোজত সহায় কৰি থৈ আহিছে। আৰু এইখিনিতে মই মোৰ স্বামীকো ধন্যবাদ দিব লাগিব, কিয়নো তেওঁ বহুত ত্যাগ কৰিছে। মোৰ সৰু আছিলে ছোৱালীজনী, মোৰ ছোৱালী এবাৰ হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ, 7-8 বছৰলৈকে তেওঁ মানে মোৰ স্বামীয়ে খুব ভালকৈ যত্ন লৈছিলে। আৰু মই যদি কেতিয়াবা কওঁ যে কেতিয়াবা ঘৰৰ কিছুমান প্ৰব্লেম হয়, মাৰ গা বেয়া থাকে, তেতিয়া যদি মই কওঁ আৰু যে মই অভিনয় বহু কৰিলোঁ আৰু, দিয়া মোৰ এটা চখ আছিলে, ইমানতে বন্ধ কৰোঁ, তেতিয়া শাহুৱে কয় যে নহয় চোৱা, নিজৰ চিনাকিটো বহুত ডাঙৰ আৰু মই বহুত সুখী হওঁ, মই বহুত আনন্দ পাওঁ যেতিয়া তুমি টিভিত ওলোৱা। মানে এফালৰ পৰাই মই মানে ইয়াৰ পৰাই ব্যতিক্ৰম অনুষ্ঠানৰ পৰাই তেখেতক মই মানে 100 কোটি প্ৰণাম চাইছোঁ, কিয়নো তেনেকুৱা এগৰাকী শাহু চাগে মোৰ শাহুৰ নিচিনা কোনেও পোৱা নাই, আচলতে খুব কম। সেইটো হয় হয়, মই প্ৰশ্নটো আপোনাক এইকাৰণে কৰিলোঁ, আমি বৰ্তমান সময়ত দেখি আছোঁ বহুত মানুহে আমাৰ সেই অতীতৰ জয়মতীৰ দিনতে এতিয়াও সীমাবদ্ধ আছে, কোনো কোনো ক্ষেত্ৰত চহা অঞ্চলত দেখিবলৈ পোৱা যায় নাৰীক এতিয়াও অৱমাননাৰ দৃষ্টিৰে চাই আছে, বিশেষকৈ অভিনয় জগত হওক, আমাৰ সংগীত যাত্ৰাত হওক, নাৰীক কেতিয়াও আগবাঢ়িবলৈ নিদিয়ে বা খুব দৃষ্টিকটুভাৱে তেওঁলোকক চায়। মই সেইকাৰণে আপোনাক সেই প্ৰশ্নটো কৰিলোঁ, বাৰু ভাল লাগিলে, আপোনাৰ দৰে শাহু সকলোৱে পাওক সেইটো ময়ো বিচাৰোঁ। হয়, মই এইখিনিতে মানে সকলো মানে সেই বোৱাৰীবিলাকৰ প্ৰতি যাৰ মানে ইমান বেয়াকৈ ভাবিব পাৰে, চাওক মই এটা কথাই ক'ম ব্যতিক্ৰম অনুষ্ঠানৰ দ্বাৰা সেই শাহুসকলক, বাৰু আৰু এটা কথা, এগৰাকী শাহুৱে যে বেয়া হ'ব পাৰে সেইটো নহয়, মানে মৰম দিলেহে মৰম পায়। কিন্তু মোৰ আজি মোৰ মা ঢুকোৱা 3 বছৰ হ'ল, সেইটোতো মা নথকাৰ অভাৱটোতো সদায় অনুভৱ কৰোঁ, কিন্তু মোৰ শাহুগৰাকীয়ে যদি মোক মৰম নকৰিলে হয়, হয়তো চাগে মই মাক বহুত বেছি মিছ কৰিলোঁ হয়। মানে ইয়াকে কওঁ যে প্ৰতিগৰাকী শাহুৱেই বা প্ৰতিগৰাকী শাহুৱেই যদি কাৰোবাৰ প্ৰতিভা থকা বোৱাৰী আছে ঘৰত, মানে কেতিয়াও আপোনালোকে আগবঢ়াই দিয়ক, কিয়নো এগৰাকী নাৰীৰ প্ৰতিভা বন্ধ কৰি ৰাখি, আবদ্ধ কৰি ৰখা আৰু এগৰাকী মানুহক হত্যা কৰাৰ মাজত একো পাৰ্থক্য নাথাকে। ঠিকেই কৈছে, আপোনাৰ কথাষাৰ তাৎপৰ্য আছে। থিয়েটাৰ জগতলৈ আপুনি যোৱা নাই নেকি? মই গৈছিলোঁ 2008-09, মই ৰূপায়ণ থিয়েটাৰত গৈছিলোঁ। ৰূপায়ণ থিয়েটাৰ, থিয়েটাৰৰ অভিজ্ঞতাৰ বিষয়ে কওকচোন। থিয়েটাৰৰ অভিজ্ঞতাও মোৰ খুব ভাল আছিল, প্ৰথম বছৰ থিয়েটাৰত গৈছিলোঁ, ইমান বেছি মোৰ অসুবিধা হোৱা নাছিল, মই মঞ্চত নাটক কৰিছিলোঁ। আৰু যেতিয়া মই আমচৈত ডাঙৰ হৈছিলোঁ, তেতিয়া মোৰ 13-14 বছৰ বয়সতে মই 22-23 বছৰীয়া ছোৱালীৰ অভিনয় কৰিছিলোঁ, আৰু সেই অভিনয় ক্ষেত্ৰত তেখেতসকলৰ নাম নল'লে মোৰ ভুল হ'ব, মানে লক্ষেশ্বৰ খুৰা আৰু অচ্যুত অঞ্জিছ দেউৰী দাদা আৰু মোৰ নিজৰ দাদা যোগেন্দ্ৰ শইকীয়া, তেওঁলোকে মোক অভিনয় অ আ শিকাইছিল কিন্তু মঞ্চত, সেইকাৰণে মোৰ ইমানখিনি বেছি প্ৰব্লেম হোৱা নাছিলে।
তাতে মই তিনিখন নাটক আছিল, এখন আছিল প্ৰেম নে বঞ্চনা, এখন আছিল তেজ আৰু এখন ককাদেউতা নাতিহাতী। কিন্তু প্ৰথম বছৰ থিয়েটাৰত গৈ পেলাই এখনত মই জীৱেশৰ ডেকা যে মানে বহুত ভাল ভাম্যমানৰ এজন মানে সিংহ টাইপ অভিনেতা, তেখেতৰ লগত মই তেখেতৰ পত্নীৰ চৰিত্ৰ এটা অভিনয় কৰিছিলোঁ। তাৰপিছত এখনত আৰু এখন নাটকত আপোনাৰ নয়ন নিবাণৰ ভনীয়েকৰ চৰিত্ৰ এটা অভিনয় কৰিছিলোঁ, আৰু এখনত ককাদেউতা নাতিহাতীৰ যিগৰাকী বিধৱা বোৱাৰী আছিল তেনেকৈ মোৰ খুব ভাল লাগিছিল। এবছৰ আছিলোঁ আৰু মানে কি ঘৰৰ পৰা আচলতে মোক ছোৱালী আছে মোৰ তাই, মই ভাবিছোঁ ভৈম্যমানলৈ আকৌ যাম ছোৱালী যেতিয়া আৰু অকণমান ডাঙৰ হ'ব, কিন্তু মোৰ মানে কেমেৰাতকৈ যদি কওঁ মোৰ মঞ্চত অভিনয় কৰিহে মই বেছি ভাল পাওঁ। মঞ্চ অভিনয় একটোৰ এক সুকীয়া তাৎপৰ্য আৰু কেমেৰাৰ আঁৰৰ যি অভিনয় সেয়াও এটা বেলেগ তাৎপৰ্য আছে। আচলতে ক'ব গ'লে থিয়েটাৰ জগতখনত সোমাই পৰিলে আচলতে নিজৰ সকলোখিনি এৰি চলিবলগীয়া হয়। হয়, আঁতৰি মানে 9 মাহৰ কাৰণে ধৰক ঘৰৰ কাৰোবাৰ কিবা এটা হ'লেও আহিব নোৱাৰা হয়, বহুত ত্যাগ কৰিবলগীয়া হয়। আচলতে আমাৰ শিল্পীসকলৰ এইটো ত্যাগটো আমাৰ লগত লাগিয়ে থাকে, যেতিয়া আমি শিল্পী জীৱনত খোজ পেলাওঁ আমাৰ ত্যাগটো আমাৰ সদায় পিছতেই থাকে। যিহেতু মই এগৰাকী মই শিল্পী নহয় কিন্তু মই যিহেতু সংগীতৰ লগত জড়িত, সেয়া ময়ো আচলতে উপলব্ধি কৰোঁ কোনোবা কোনোবা ক্ষেত্ৰত। বাৰু আপোনাৰ ভৱিষ্যত পৰিকল্পনা কেনেকুৱা? ভৱিষ্যত পৰিকল্পনা এগৰাকী মানে কি হয় সফল মাতৃ হোৱা, কিয়নো বহুতে কৈছিল, ডাঙৰ ডাঙৰ ব্যক্তিসকলেও কৈছিল যে সন্তানৰ মানে কৃতজ্ঞ মানে কৃতজ্ঞ সন্তানৰ কৃতজ্ঞতাৰ মাপকাঠিৰে জুখিব পাৰে এগৰাকী মাতৃক। সেইকাৰণে সদায় মানে এইটো পৰিকল্পনা কৰি থাকোঁ যে এগৰাকী মাতৃ হিচাপে মই চিনাকি দিব পাৰিম নে নাই, জন্ম দিয়াটোৱে ডাঙৰ কথা নহয়। তাৰপিছত ভাল ভাল ছবিত অভিনয় কৰা হেঁপাহ আছে, ভৱিষ্যত পৰিকল্পনা। খুব সুন্দৰ উত্তৰ। আচলতে এই প্ৰশ্নটো মই সকলোকে সোধোঁ কিন্তু আপোনাৰ পৰা এক ব্যতিক্ৰম উত্তৰ মোৰ মানে আমাৰ ব্যতিক্ৰমৰ এই এপিছ'ডত আপুনি দিলে, ভাল লাগিলে। ইয়াৰ পিছতে মই সুধিম আপোনাক, মই যিমান দূৰ আপোনাৰ অভিনয় চাইছোঁ কেতিয়াবা আপোনাক খুব মানে বেলেগ ধৰণৰ এক খুব মানে কি ক'ম এতিয়া উদণ্ড টাইপৰ অভিনয়টো দেখা পাওঁ, কেতিয়াবা খুব নম্ৰ টাইপৰ মানে অভিনয়টো দেখা পাওঁ, এই গোটেইখিনি আপোনাৰ যেতিয়া আপুনি মেইনটেইন কৰিব লাগে কেনেদৰে সম্ভৱ হয়? আচলতে চৰিত্ৰ এটা যেতিয়া ৰূপায়ণ কৰিবলগীয়া হয়, হয় মোক প্ৰায়ে মই কিন্তু মানে ধৰক নিগেটিভ কেৰেক্টাৰকৈ মই পজিটিভ কেৰেক্টাৰ বেছি ভাল পাওঁ কৰি, কিন্তু বেছি মই নিগেটিভে পাওঁ। আচলতে এনেকুৱা হয় সেই কেৰেক্টাৰটোৰ লগত নিজক একাত্ম কৰি ল'ব লগা হয়, আৰু মই কামৰ ক্ষেত্ৰত অকণমান আজিও মই ভয় কৰোঁ, মানে এনেকুৱা নহয় যে এই শ্বুটিং আছে হৈ যাব সেইটো নহয়। যদি নতুন ধাৰাবাহিক এখনৰ শ্বুটিং থাকে তেনেহ'লে মই আজিৰ পৰাই মানে সেই কেৰেক্টাৰটো মই ঘৰতে ভাবি থাকোঁ যে এনেকুৱা হ'ব নেকি, এনেকুৱা হ'ব নেকি। সেই তেনেকৈ মুঠতে সেই চৰিত্ৰটোৰ লগত নিজক খাপ খুৱাই লওঁ আৰু আচলতে খুব শ্ৰদ্ধা কৰোঁ। সেইকাৰণে চাগে আপোনালোকে সেই উদন্ত কেৰেক্টাৰ এটাও দেখিবলৈ পাৰিছে বা এটা একদম পজিটিভ কেৰেক্টাৰো দেখা পায়, সেইটোৱে খুব শ্ৰদ্ধা কৰোঁ, সাধনা কৰোঁ। আমি যেতিয়া আপোনাক অভিনয়ত দেখা পাওঁ, আপোনাক যেতিয়া আমি ধাৰাবাহিকত দেখা পাওঁ, ধাৰাবাহিকৰ মাইনু গগৈ আৰু বৰ্তমান নিজস্ব জীৱনৰ যি মাইনু গগৈ, সেই মাইনু গগৈ দুগৰাকীৰ মাজত কি পাৰ্থক্য আছে? তেনেকুৱা একো পাৰ্থক্য নাই। আচলতে মই এটা কথা সদায় ভাবোঁ, মই ঘৰত এগৰাকী কাৰোবাৰ মাক, কাৰোবাৰ বোৱাৰী, কাৰোবাৰ পত্নী, সেই বস্তুবোৰ সদায় মই মেইনটেইন কৰি চলোঁ। আৰু মই গডৰ ওচৰত এটা কথাই কৈ যাওঁ, যেতিয়া মই মোৰ চামৰ চায়াম্বাক বহুত বিশ্বাস কৰোঁ, যেতিয়া ঘৰৰ পৰা ওলাই যাওঁ মই এটা কথাই ভাবোঁ যে মই একদম তাতে এটা মোৰ প্ৰফেশ্যনৰ কাৰণে গৈছোঁ, কাৰো লগত যাতে মোৰ হাই কাজিয়া, কাকো মই মানে বেয়াকৈ নকওঁ বা ময়ো কাৰো পৰা বেয়াকৈ নুশুনো। সেই তেনেকৈ গৈ পেলাই ধৰা যেতিয়া মই চীনত যাওঁ তেতিয়া মই সকলো পাহৰি যাওঁ, কিন্তু যে মই কাৰোবাৰ মাক, কাৰোবাৰ জীয়েক, সকলোবোৰ কথাই পাহৰি যাওঁ। হয়, বৰ্তমান আমাৰ চলচ্চিত্ৰ জগতখনৰ আমাৰ যি আগৰ যি আমাৰ চলচ্চিত্ৰৰ এক বেয়া পৰিস্থিতি আমি দেখিবলৈ পাইছিলোঁ, বৰ্তমান সেই চলচ্চিত্ৰই এক নতুনত্ব আনিছে। বৰ্তমান সময়ৰ চলচ্চিত্ৰসমূহ আমাৰ নতুন পৰিচালক বা নতুন প্ৰযোজকৰ দ্বাৰা আমাৰ চলচ্চিত্ৰত এক ন ৰূপ পাইছে। হয়, সেই প্ৰসংগত কি ক'ব? হয়, আজিকালি কি হয় আগৰ চিনেমাবোৰ তেতিয়া ধৰক
টেকনিকেলি ইমান বেছি উন্নত নাছিল, কষ্ট আছিল। তেতিয়া এখন এখন চিনেমা ডাবিং দিবলৈ কলিকতা যাবলগীয়া হয়, তেতিয়া তেওঁলোকে বহুত বেছি কষ্ট কৰিছিল। আৰু আপুনি যদি মোক কয় তেতিয়াৰ অভিনেতা অভিনেত্ৰী বা কলা কৌশলী আৰু আজিৰ অভিনেতা অভিনেত্ৰী কলা কৌশলীসকলে ইমান বেছি কষ্ট কৰিবলগীয়া হোৱা নাই, চাওক হয়তো সকলোৱে জানে আজি সেই জয়মতী কৰাৰ কাৰণে আজি আইদেউ সন্ধিকৈ মানে এলাগি হৈ চলিবলগীয়া হ'ল। কিন্তু এতিয়া পৰিচালনা যিসকলে ছবি পৰিচালনা কৰিছে, যিসকলৰ মাতৃ বা অভিভাৱকসকলে অভিনয় শিকাবলৈ আজিকালি কি হয় নিজেই আহে যে মোৰ ল'ৰাটোক অভিনয় কৰিবলৈ দিব নেকি, কিন্তু সেই চিন্তাধাৰা, সেই সময়, তাৰপিছত ধৰক তেতিয়া ইমান আজিকালি যিবোৰ মানে নিউ কমাৰবোৰ বা ডাইৰেক্টৰবোৰ বা চিনেমেটগ্ৰাফাৰবোৰ খুব বহুত জানে তেওঁলোকে, কাৰণ তেওঁলোকে অধ্যয়ন কৰিছে। সেইখিনি সময় যদি সুধে তেতিয়াৰ ছবি আৰু এতিয়াৰ ছবিৰ মাজত আকাশ পাতল পাৰ্থক্য, কিন্তু এতিয়া আমিবোৰে যিমান কষ্ট কৰা নাই অতীতত তেওঁলোকে বহুত বেছি কষ্ট কৰিছে। আৰু এতিয়াও মই মানে সেই আগৰ ছবিবোৰ চাওঁ, কিন্তু আচলতে সেইখিনি পাৰ্থক্য বুলিয়ে ক'ব লাগিব, বহুত পাৰ্থক্য সেই 80-দশকৰ 70-দশকৰ চলচ্চিত্ৰৰ লগত বৰ্তমান সময়ৰ যি চলচ্চিত্ৰ, এক আকাশ পাতল পাৰ্থক্য আছে, নহয় জানো? যথেষ্ট ভাল লাগিছে। আমি আজি এগৰাকী টিভি পৰ্দাৰ অভিনেত্ৰী, চলচ্চিত্ৰ জগতৰ অভিনেত্ৰী আমি আমাৰ মাজত পাইছোঁ, বহুত কথা আমি নতুনকৈ জানিব পাৰিছোঁ। বাইদেউ আৰু জানিব বিচাৰিম, আচলতে সদায় মই এক বেলেগ ধৰণৰ প্ৰশ্ন সকলোকে মই কৰোঁ, আপোনাকো কৰিম। বৰ্তমান আমাৰ চলচ্চিত্ৰ জগত, চলচ্চিত্ৰৰ যি অধ্যক্ষৰ দিলে এজন গায়কক, তেওঁ হয়তো নামটো গম পাইছে, তেওঁ এসময়ত কৈছিলে যে তেওঁ অসমীয়া ছবি নাচায়ে, গতিকে তেনে এজন ব্যক্তিক চলচ্চিত্ৰ জগতৰ অধ্যক্ষ হিচাপে মনোনীত কৰিলে, তেখেতক গুৰু দায়িত্ব দিলে, সেইটোত আপোনাৰ মত কি? এগৰাকী অভিনেত্ৰী হিচাপে আপোনাৰ কেনেকুৱা মতামত? বৰ জটিল প্ৰশ্ন এটা আপুনি মোক সুধিলে। শুনিছিলোঁ তেখেতে অসমীয়া চিনেমা নাচায় বুলি, হয়তো তেওঁ চাগে এই ছবি নাচালেও তেওঁৰ চাগে বহুত অভিজ্ঞতা আছে, তেনেকুৱা বিশেষ অভিজ্ঞতা সম্পন্ন চাগে তেখেত। আৰু মই এইটো বিষয়ত একো কিয় নকওঁ, মই আচলতে ৰাজনীতিৰ ৰহটো বুজি নাপাওঁ, একদম সাধাৰণ মানুহ মই। আৰু যি হওক, তেখেতক এটা গধুৰ দায়িত্ব দিছে যে তেখেতক সকলোৱে যিমানখিনি অভিযোগ কৰি আছে, মানে মই এই মঞ্চৰ পৰা এটা কথাই কওঁ যে তেওঁ যাতে খুব ভাল ভাল কাম কৰক, সকলোৱে যাতে যোনে যোনে ধৰক প্ৰতাৰণা কৰি আছে মানে অভিযোগ কৰিছে, তেওঁলোকৰ মনত যাতে এনেকুৱা হওক যে নহয় তেখেতে খুব ভাল কাম কৰিছে। মোৰ ক'বলগীয়া একো নাই, তেওঁ হয়তো চাগে তেনেকুৱা বিভিন্ন ধৰণৰ অভিজ্ঞতা থাকিব পাৰে, আমি কিছুমান দেখা নাপাওঁ, চকুৰে নেদেখোঁ বা নাজানো, হয়তো আছে চাগে, সেইকাৰণে তেখেতক এটা দায়িত্বত দিছে। বৰ্তমান সময়ত আমাৰ যি সংস্কৃতি, আমাৰ কিছু কিছু নৱপ্ৰজন্মৰ হাতত আমাৰ সংস্কৃতি বিকৃত হোৱা নাইনে? হৈছে। সংস্কৃতি অৰ্থাৎ মই আপোনাক এটা কথা কোৱা নাই যে অভিনয় বুলি কোৱা নাই, মই সংগীত, নৃত্য, অভিনয় বা অন্যান্য আমাৰ যি শিল্পকলা আছে এই সকলোবিলাক আমাৰ নৱপ্ৰজন্মৰ মাজত বিকৃত হোৱা নাইনে? হৈছে। কিন্তু এটা কথা ক'বলৈ গ'লে আপোনাক নৱপ্ৰজন্মই বেয়াকৈ ক'ব, আৰু সকলোৱে কি হয় তেওঁলোকে আচলতে জানে, নাজানা নহয় বহুত জানে, কিন্তু ক'ত কি প্ৰয়োজন হয় তেওঁলোকে সেইটো এতিয়াও জানিবলৈ বাকী আছে। অভিজ্ঞতাটো বহুত ডাঙৰ বস্তু, তেওঁলোকে অধ্যয়ন কৰিব লাগিব সেই সংস্কৃতিৰ ওপৰত, তেওঁলোকে নাজানা মানুহৰ মানে জনা মানুহৰ পৰা তেওঁলোকে জানিব মানে শিকিব লাগিব। কিন্তু খুব দুখ লাগে যেতিয়া আমাৰ সংস্কৃতি বিকৃত ৰূপ লয়। এতিয়াও শিক্ষানুষ্ঠানসমূহত আমাৰ এই যি অভিনয়, এতিয়া আমাৰ অসমতে যদি চাওঁ, আমাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়, বৰ্তমান আমাৰ যি ডাউনটাউন বিশ্ববিদ্যালয়, তাত এই অভিনয় কলাটো আচলতে অভিনয় বিষয়বস্তুটো পৰিৱেশ কলাত সাঙুৰিছে, কিন্তু এতিয়াও আমাৰ বহুতে এনে মানে বাহিৰত এন এছ ডি আন হেৰিয়াত ট্ৰেইনিং ল'বলৈ যাব লাগে এন এছ ডি পৰ্যন্ত, গতিকে আমাৰ অসমত এতিয়াও এইটো হোৱা নাই, গতিকে কেনেকুৱা ধৰণৰ আচলতে পদক্ষেপ ল'ব লাগে, যিহেতু অভিনয়টো এক আচলতে শিক্ষা, কাৰণ শিক্ষা নোহোৱাকৈ আমি কোনো এটা কাম কৰিব নোৱাৰোঁ, যিহেতু আমি যেনেকৈ নাচৰ শিক্ষা ল'ব লাগে, আমি গীতৰ শিক্ষা ল'ব লাগে, আমি অভিনয়ৰ শিক্ষা ল'ব লাগে, সেই বস্তুটো অভিনয়টো আমাৰ অসমত এতিয়াও শিক্ষানুষ্ঠানসমূহত হোৱা নাই, গতিকে ইয়াৰ প্ৰসংগত কি ক'ব, কেনেকুৱা ধৰণৰ পদক্ষেপ ল'ব লাগে? হয়, মানে এখন চৰকাৰ আছে, চৰকাৰখনে বিভিন্ন বিভাগত বিভিন্ন কৰ্মীক ৰাখিছে,
তেওঁলোকক মই এটা কথাই কওঁ যে সঁচাকৈ মানে অভিনয় এটা কলা হয়, শিক্ষা হয়, যিকোনো এটা জাতি তেতিয়াহে জাতি বুলি ক'ব পাৰিব, সাংস্কৃতিক, সাহিত্য আৰু শিক্ষা, এই তিনিওটা বস্তু যেতিয়া এটা জাতিৰ মাজত অন্তৰ্ভুক্ত হৈ থাকিব তেতিয়াহে এটা জাতি বুলি ক'ব পাৰিব। আৰু আমাৰ নিজৰ জাতিটোৰ মানে জীয়াই ৰাখিবৰ কাৰণে অভিনয়টো প্ৰত্যেকখন শিক্ষা অনুষ্ঠানতে দিব লাগে। আৰু আমি বা তুমি বা মই নিজেতো একো কৰিব নোৱাৰিম, সেইকাৰণে যিসকলৰ হাতত সেই দায়িত্ব আছে তেওঁলোকে যাতে অকণমান সূক্ষ্মভাৱে আৰু অকণমান গধুৰকৈ ভাবে। ঠিকেই, সুন্দৰ কথা আচলতে আপুনি ব্যক্ত কৰিছে। আমি বেছি দীঘলীয়া নকৰিম, সময় যিহেতু সীমিত, আপুনি ইমান ব্যস্ততাৰ মাজত আজি আমাৰ মাজলৈ আহিলে। মই শেষত আপোনাক এটা প্ৰশ্ন কৰিম, আচলতে মই আপোনাৰ অনুৰোধ কৰিম, আপোনাৰ দৰে আমাৰ নৱপ্ৰজন্মৰ এতিয়া হয়তো কোনোবাই বহুতে এই অভিনয় জগতখনৰ কাৰণে তেওঁলোক আচলতে কি ক'ম আগ্ৰহী, কোনো কোনো এতিয়াও শিকি আছে, মই নিজেও দেখি আছোঁ মোৰ শিক্ষানুষ্ঠানত এতিয়াও বহুতে অভিনয় শিক্ষা গ্ৰহণ কৰি আছে, তেখেতসকলৰ প্ৰতি আপুনি এগৰাকী সফল অভিনেত্ৰী বুলিয়েই মই ক'ম, সফল অভিনেত্ৰী হিচাপে আপুনি তেখেতসকলক আচলতে কি ক'ব, আচলতে কেনেকৈ ধৰণে প্ৰস্তুতি চলাব লাগে অভিনয়? হয়, এইটো হয় যে যেতিয়া প্ৰতিভা থাকে কেতিয়াও তাক লুকুৱাই ৰাখিব নোৱাৰি, আৰু প্ৰতিভা এটা বিকাশ হ'বলৈ উপযুক্ত ঠাই লাগিব, উপযুক্ত অভিভাৱক লাগিব, আৰু সেই মানে পৰিৱেশটো উপযুক্ত হ'ব লাগিব। সেইকাৰণে হয় মই দেখিছোঁ কেতিয়াবা দেখোঁ সৰু সৰু নাটক কৰে, কেতিয়াবা চাবলৈ যাওঁ, ইমান প্ৰতিভা সম্পন্ন যুৱক যুৱতী আছে, যদি মোৰ মাজত যদি মানে সেইখিনি যদি মই কৰিব পাৰিলোঁ হয় তেতিয়া ক'লোঁ হয় যে ব'লা লৈ যাওঁ। কিন্তু এতিয়াও কওঁ ৰেঙনি চেনেলত সদায় যদি আপুনি আচলতে ৰেঙনি চেনেলটো মই নিৰ্দিষ্ট চেনেল এটাৰ কাৰণে কৈছোঁ বুলি মোক মানে স্বাৰ্থপৰ বুলি নাভাবিব, যিটো মই দেখি আহিছোঁ আচলতে ৰেঙনি চেনেলে সদায় নতুন নতুন কিন্তু শিল্পী জন্ম দি আছে। যদি তেনেকুৱা প্ৰতিভাসম্পন্ন যুৱক যুৱতী আছে বা আৰু বয়সস্থ মানুহ আছে তেনেহ'লে এবাৰ ৰেঙনিলৈ আহিব পাৰে, তেওঁলোকে কিন্তু কাকো বিমুখ নকৰে। আৰু খুব মানে ৰেঙনি চেনেলটো এটা মই এনেকুৱাকৈ ক'ম যে তেওঁলোক মানে নতুন নতুন প্ৰতিভা থকা শিল্পী মানুহৰ মাজলৈ মুখকেইখন চিনাকি কৰি দিয়া এটা যন্ত্ৰ। আচলতে বৰ্তমান সময়ত আমাৰ যি মিডিয়া, এই মিডিয়া আমাৰ ছ'চিয়েল মিডিয়াই হওক, আমাৰ ৱেব মিডিয়াই হওক, সকলোৱে আচলতে এক উৎকৃষ্ট মাধ্যম আমাৰ প্ৰতিভাসমূহ উলিয়াই অনা। আমি যিমান দূৰ দেখিছোঁ আমাৰ চহা অঞ্চলৰ এনেকুৱা এনেকুৱা জেগাৰ পৰা আমাৰ সুপ্ত প্ৰতিভাবিলাক উলিয়াই অনাত সহায় কৰিছে, আচলতে সেয়ে সকলোকে আমি ধন্যবাদ জনাবই লাগিব। বাৰু যি কি নহওক, আজি আপুনি আমাৰ মাজলৈ আহিলে, আপোনাৰ ইমান ব্যস্ততাৰ মাজত, আপুনি যিহেতু মোক ফোন যোগে কৈছে ইমান ব্যস্ততা, তাৰ মাজতো আপুনি আহিলে, আপোনাৰ বক্তব্য আমাৰ এই ব্যতিক্ৰম বিশেষত দাঙি ধৰিলে, তাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। আপোনাৰ যাত্ৰা সুফল হওক, আপুনি আগলৈ আচলতে মাইনু গগৈৰ পৰা আমি এক নতুন কিবা আৱিষ্কাৰ পাওঁ সেইটোৱে আচলতে বিচাৰিম। আজিলৈ বহুত বহুত ধন্যবাদ আপোনাক। ধন্যবাদ, নমস্কাৰ। দৰ্শকসকল, এখেত আছিল মাইনু গগৈ, বৰ্তমান ধাৰাবাহিকৰ আমি টিভি পৰ্দাত দেখি থকা এখন চিনাকি মুখ, আচলতে ক'ব গ'লে এগৰাকী সফল অভিনেত্ৰী। আমি ব্যতিক্ৰম বিশেষত আকৌ আহিম, এনেদৰে আকৌ এগৰাকী বিশেষ ব্যক্তিক আপোনালোকৰ আগত চিনাকি কৰাবলৈ। আজিলৈ ধন্যবাদ।